নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকক খুব এটা ভাল খবৰ আছে, ষ্টাফ ছিলেকশ্যন কমিশ্যনৰ পৰা ৰিক্ৰুইটমেণ্ট কৰিছে আপোনালোকৰ লাষ্ট ডেট আছে আপোনালোকৰ 27/3/2023 ইয়াতে চাওক। আৰু ষ্টাফ ছিলেকশ্যন কমিশ্যনৰ চমুকৈ এছ এছ চিৰ ফালৰ পৰা মুকলি কৰিছে। টোটেল ভেকেঞ্চি আছে আপোনালোকৰ 5369টা আৰু আপোনালোকৰ লাষ্ট ডেট আছে 27/3/2023। আৰু আপোনালোকে ইয়াতে কেটেগৰী ৱাইজ ভেকেঞ্চি ডিটেইলছবিলাক আছে। এছ চিৰ বাবে আছে 687, এছ টিৰ বাবে আছে আপোনালোকৰ 343, এইবিলাক অ' বি চি আনৰিজাৰ্ভ আছে 2540, ই এছ এম 154, ও এইচ 56, এইচ এইচ 43, ভি এইচ 17। গতিকে আপোনালোকে এইটো আপোনাৰ অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব আৰু অনলাইন এপ্লিকেশ্যন ইতিমধ্যে ষ্টাৰ্ট হৈছে। আৰু আপোনালোকৰ যিবিলাক এজ লিমিট আছে, এজ লিমিট 10, 12 লেভেলৰ কাৰণে মিনিমাম 18-25 ভিতৰত বিচাৰিছে। আৰু ছিলেকশ্যন ফ্ৰেজ 11, এক্সাম ইজ 18 ইয়াৰ্ছ, মেক্সিমাম এজ ইজ 13, ইয়াৰ এপ্লিকেশ্যন ফিজ আপোনালোকৰ 100 টকা লাগিব। আৰু ওমেন এছ চি এছ টি পি ডাব্লিউ এক্সপেনৰ বাবে এপ্লিকেশ্যন ফিজটো নাই আৰু আপোনাৰ পে'মেণ্ট কৰিব পাৰিব। অনলাইন এপ্লিকেশ্যনটো কৰি ল'ব, অনলাইন এপ্লিকেশ্যন যিহেতুকে আৰম্ভ হৈছে। আৰু আপোনালোকৰ কোৱালিফিকেশ্যনটো ইয়াতে দিয়া আছে, কি কি কোৱালিফিকেশ্যন লাগিব মেট্ৰিক লেভেল পষ্টৰ বাবে। মেট্ৰিক 10 বা হায়াৰ স্কুল পাছ হ'লেই হ'ব, ইণ্টাৰনেশ্যনেল লেভেল স্কুল 10+2 হ'লেই হ'ব, গ্ৰেজুৱেট লেভেল পষ্ট বেচেলৰ ডিগ্ৰী লাগিব ৰিকগনাইজ ইনষ্টিটিউচনৰ পৰা। ত' বন্ধুসকল, এছ এছ চিৰ ফালৰ পৰা আপোনালোকৰ যিহেতুকে এইখিনি ভাল মুকলি হৈছে, গতিকে আপোনালোকে অনলাইন এপ্লিকেশ্যনটো কৰি ল'ব। আপোনালোকে এছ এছ চি ডট এন আই চি ডট ইনত যাই পেলাই আপোনালোকে এই যিটো এক্সাম, এই এক্সামটোৰ বাবে এপ্লাই কৰিব পাৰিব। ত' ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন মেট্ৰিক পাছ ইণ্টাৰনেশ্যনেল লেভেল, 10+2 গ্ৰেজুৱেট, এছ এম এছটো কৈ দিলোঁ 10-12 লেভেল, 18-ৰ পৰা মিনিমাম 25-27 পিছত হ'ব লাগিব। অ' বি চিৰ বাবে 100 টকা এপ্লিকেশ্যন ফিজ দিব লাগিব। ত' এইখিনিয়ে আপোনালোকে এপ্লাই কৰি ল'ব যায় অফিচিয়েল ৱেবছাইটত।